আজি ইয়াত হিমাজুলিত আমাৰ এটা এৱাৰনেছ প্ৰগ্ৰাম লৈছে আৰু এইটো বিশেষকৈ বড়ো জনগোষ্ঠীৰ মাজত এই প্ৰগ্ৰামটো ৰখা হৈছে। আজি তিনিটা কাৰ্যসূচী আমাৰ শোণিতপুৰ লোকসভা সমষ্টিত আছে, আমি এটেণ্ড কৰিম। আৰু আজিৰ সময়ত এটা সুন্দৰ পৰিৱেশ, মই আগত ইয়ালৈ আহিছিলোঁ, বহুত ঘাত প্ৰতিঘাত সংঘাত হৈছিলে এটা সময়ত, আৰ্মি অপাৰেশ্যন, বিভিন্ন সংঘাত, এই অঞ্চলবিলাক মানে খুব এটা অনিশ্চয়তাৰ ফালে লৈ গৈছিলে। কিন্তু বহুত চেষ্টা কৰাৰ পিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া 2020 চনত যি শান্তি চুক্তি কৰিলে বড়ো সংগ্ৰামীসকলৰ লগত, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত, আজি সকলো সশস্ত্ৰ সংগ্ৰামীবিলাকে মূল খুঁটিলৈ আহি গ'ল। অকল বড়োসকলৰে নহয়, আদিবাসীসকলৰ, কাৰ্বি, ডিমাচা, ইভেন আলফাৰ এটা ছেকশ্যন আহি গ'ল। তো আজি অসমখনত স্থায়ী শান্তি আহি গ'ল। ইয়াৰ কাৰণে আজি এটা সময়ত মটৰচাইকেল লৈ ধেমাজুলিলৈ আহিছিলোঁ, আজি গাড়ী লৈ আহিছোঁ। চ' এনেকুৱা এটা পৰিৱৰ্তন আজি ভাৰতত সম্ভৱ হৈছে। গতিকে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে চবে প্ৰধানমন্ত্ৰী হিচাপে আমি বিচাৰিছোঁ। আৰু এই সময়ত ভাৰতীয় মানুহবিলাকৰ, ভাৰতবাসীৰ মনটো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই জয় কৰিব পাৰিছে। কাৰণ স্বাধীনতাৰ 70 বছৰ পিছত এনেকুৱা এজন প্ৰধানমন্ত্ৰী আমি পাইছোঁ, যিজনে নেকি দৰিদ্ৰ মানুহৰ কথা সদায় চিন্তা কৰে আৰু ভাৰতবৰ্ষখন এটি বিকশিত দেশ হিচাপে প্ৰতিষ্ঠা কৰাৰ কাৰণে চিন্তা কৰি আছে। আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই দায়িত্ব লোৱাৰ পিছতে আমাক ডাঙৰ এটা ভিজন দিছে কি অসমখন ভাৰতৰ এখন উন্নত ৰাজ্য হিচাপে গঢ় দিব লাগিব। আৰু ইয়াৰ কাৰণে আজি আৰ্থিক আমাৰ অৰ্থনৈতিকভাৱে আগুৱাই নিয়াৰ কাৰণে অৰুণোদয়ৰ পৰা আদি কৰি বিভিন্ন আঁচনি দিছে, অন্তৰ্গাঁথনিৰ কাৰণে বিভিন্ন আঁচনি আজি দিছে। এই সকলো পৰিৱেশবিলাক চাবলৈ চাই মানুহে এতিয়া আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক চবে একচেপ্ট কৰিছে আৰু তেখেতে অসমৰ সকলো জাতি জনগোষ্ঠী ধৰ্মীয় লোকৰ মন জয় কৰিব পাৰিছে। গতিকে আজিৰ সময়ত কোনো ইয়াত NDA-ৰ প্ৰাৰ্থী বা BJP-ৰ প্ৰাৰ্থীৰ কাৰণে কোনো চিন্তা কৰাৰ কাৰণে নাই। ৰঞ্জিত দত্ত ডাঙৰীয়া বিপুল ভোটত জয় হ'ব আৰু ইয়াত কোনো সন্দেহ নাই আৰু দূৰ দূৰলৈকে কোনো কণ্টেষ্টে নাই। ইয়াততো আৰু বেলেগ বেলেগেও দিছে, যিবিলাকৰ নাম গন্ধ নাই সেইবিলাকত দিছে, গতিকে সেইবিলাক ৰেফাৰেঞ্চত নাহে। ক'ত BPF-ৰ ইয়াত মানে প্ৰাৰ্থী, ক'ত দেউৰী বুলি এজন আহিছে বোলে কোনো মানুহ চিনিয়ে নাপায়। গতিকে আজিৰ সময়ত নিৰ্বাচনৰ কাৰণে তেনেকুৱা কোনোবা প্ৰাৰ্থী দিলেই জিকিব এনেকুৱা পৰিৱেশ থকা নাই। আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 10 বছৰত যিমানখিনি কাম কৰিলে এতিয়া বিকল্প চিন্তা কৰিবলৈ কোনো মানুহৰ মনত মানে তেনেকুৱা চিন্তা নাহে। ভূমিপট্টা জনজাতিসকলক যিটো ফৰেষ্ট অঞ্চলত বা বিভিন্ন অঞ্চলত দিছে, বসুন্ধৰা আজি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আনিছে, বিভিন্ন ভাল ভাল আঁচনি আজি স্থায়ী সমাধানৰ কাৰণে, স্বাধীনতাৰ পৰা নোহোৱা সমাধান নোহোৱা সমস্যাবিলাক আজি সমাধান কৰিছে। গতিকে এই পৰিৱেশটো আৰু কোনে পাহৰি যাব? চন্দন ব্ৰহ্মই BPF-লৈ তেখেতে অহাকালি জইন কৰিব, কাইলৈ। আৰু ইয়াৰ কাৰণে আজি হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই ক্ষতি নোহোৱাকেতো নাথাকে, যদিও কৈছে, যদিও যোৱা পৰহিৰ পৰা হাগ্ৰামা মহিলাৰী ডাঙৰ খুব পৰা নাই বুলি শুনিছোঁ মই।